গতিকে কেনেকুৱা কেনেকুৱা ধৰণৰ বিশ্ব পদাৰ্থ হ'ব পাৰে কঠিন প্লাছ কঠিন কঠিন প্লাছ তৰল তৰল যোগ তৰল আৰু তৰল যোগ গেছ এতিয়া চাবা কঠিন আৰু কঠিনটো মই পঢ়াইছো বহুত ধৰণৰ কঠিন পদাৰ্থ হ'ব পাৰে কিহৰ ওপৰত ভিত্তি কৰি এ ধৰ্মৰ ওপৰত ভিত্তি কৰি পদাৰ্থবিলাকক পৃথক কৰা হয় মিশ্ৰ পদাৰ্থবিলাকক এতিয়া ধৰা শিল আৰু বালিৰ মিশ্ৰ চাউল আৰু ধানৰ মিশ্ৰ গতিকে এইবিলাক হৈছে কঠিন প্লাছ কঠিন কিন্তু ইহঁতৰ কি ইহঁতক তুমি পানী দ্ৰবীভূত কৰি গৰম কৰি পৃথক কৰিব নোৱাৰা বা চুম্বকৰ সহায়ত নোৱাৰা গতিকে ইহঁতক কি কৰিব লাগিব যে তুমি চালনীৰ সহায় চালি ইহঁতক পৃথক কৰিব লাগিব পৃথক কৰাৰ পদ্ধতি হৈছে চালনীৰ সহায় চালি কৰা পদ্ধতি দুই নম্বৰতে কিছুমান কঠিন প্লাছ কঠিনৰ মিশ্ৰণ কিছুমান পদাৰ্থ চুম্বকে আকৰ্ষণ কৰে হৈছে কিছুমান পদাৰ্থ চুম্বকে আকৰ্ষণ কৰে কিছুমান চুম্বকে আকৰ্ষণ কৰে গতিকে সিহঁত তেনেকুৱা কঠিন প্লাছ কঠিনৰ মিশ্ৰক আমি কি কৰিব পাৰো চুম্বকৰ সহায়ত পৃথক কৰিব পাৰো তুমি যদি মিশ্ৰ পদাৰ্থটোৰ ওপৰত চুম্বক দল ঘূৰাই দিয়া তেন্তে চুম্বকে তাত মিহলি হৈ থকা যিটো পদাৰ্থক চুম্বকে আকৰ্ষণ কৰে সেই পদাৰ্থটোক টানি লৈ ওলাই আহিব যেনে লোহা লো আৰু লোৰ গুৰি আৰু বালিৰ মিশ্ৰ তাৰপিছত আছে যে কিছুমান কঠিন পদাৰ্থ পানীত দ্ৰবীভূত হয় ধৰা বালি আৰু চেনীৰ মিশ্ৰ তেনেকুৱা উম বালি আৰু চেনি প্ৰায় সমান গতিকে তুমি চালনীৰ সহায় চালি বা চুম্বকৰ সহায়ত পৃথক কৰিব নোৱাৰা তুমি কি কৰিলা যে গোটেই মিশ্ৰ পদাৰ্থটো পানীত দ্ৰবীভূত কৰিলা কৰিলা চেনিখিনি তাৰ যিহেতু পানীত দ্ৰবনীয় সি পানীত দ্ৰবীভূত হৈ গল হল বালিখিনি তলত পৰি থাকিব তুমি কি কৰিলা যে পৰিশ্ৰমণ পদ্ধতিত এটা চুপিত তুমি এখন ফিল্টাৰ পেপাৰ দি বা এখন চাকনিত লৈ তুমি পানীখিনি গোটেই মিশ্ৰ পদাৰ্থটো তাৰ ওপৰত ঢালি দিলা ঢালি দিয়াৰ পাছত কি হব যে ফিল্টাৰ পেপাৰখনে বা চাকনি খনে কি কৰিব যে বালি খিনি ৰাখি দিব আৰু পানীখিনি চেনীৰ সৈতে পানীখিনি চেনি পানীখিনি আহি তলৰ গ্ৰাহক পাত্ৰত জমা হব তাৰপিছত তুমি সেইটো হৈছে সেইখিনিলৈকে ফিল্টাৰ পতাৰ সহায় চেকা চেকনিৰ সহায় চেকা এই পদ্ধতিটো হৈছে পৰিশ্ৰাৱন পদ্ধতি তাৰ পিছৰটো হৈছে বাষ্্পীভৱন পদ্ধতি যে তাৰপিছত তুমি যদি তলৰ পানী আৰু চেনি পানী খিনি যদি তুমি উতলাই দিয়া তে পানীখিনি বাষ্্প হৈ ওলাই যাব আৰু চেনি খিনি পাত্ৰটোত গুৰি গুৰি ৰূপত পাউদাৰ ৰূপত সি পাত্ৰটোৰ তলত বগা বগা হৈ লাগি ধৰিব এইটো হ'ল চেনি আৰু পানীৰ মিশ্ৰণ বাষ্ষ্পীভ্ৰমণ পদ্ধতি এটা হৈছে বাষ্ষ্পী ভ্ৰমণ পদ্ধতি বাষ্ষ্পী ভ্ৰমণৰ দ্বাৰাও আমি পদাৰ্থক পৃথক কৰিব পাৰো তুমি তৰল আৰু কঠিন পদাৰ্থৰ মিশ্ৰও পৃথক কৰিব পাৰা বা নাইবা উম এনেকুৱা যদি কিবা কঠিন প্লাছ কঠিনৰ মিশ্ৰ যদি কোনো পানীত দ্ৰমণীয় পদাৰ্থ মিহলি হয় তেতিয়া সিহঁতকো পানীত দ্ৰবীভূত কৰি তুমি পৃথক কৰিব পাৰা বাষ্পীভ্ৰমণৰ দ্বাৰা হৈছে এইটো হৈছে কঠিন আৰু কঠিনৰ পদ্ধতি তাৰপিছত আৰু এটা কঠিন আৰু কঠিন পদ্ধতি আছে এইটো দৰকাৰী পদ্ধতি উৰ্ধ পাতন প্ৰক্ৰিয়া উৰ্ধ পাতন প্ৰক্ৰিয়া উৰ্ধ পাতন প্ৰক্ৰিয়াৰ সহায়ত উৰ্ধপাতন প্ৰক্ৰিয়াৰ সহায়ত আমি কঠিন আৰু কঠিনৰ মিশ্ৰ পৃথক কৰিব পাৰো কঠিন আৰু কঠিনৰ মিশ্ৰক পৃথক কৰিব পাৰো কিন্তু উৰ্ধ পাতনত কি হয় কঠিন আৰু কঠিনৰ মিশ্ৰ কিন্তু তাৰে এটা পদাৰ্থ তাপ পালে গেছলৈ ৰূপান্তৰ হয় তাৰে কঠিন আৰু কঠিনৰ তাৰে এটা পদাৰ্থ তাপ পালে গেছলৈ ৰূপান্তৰ তাৰমানে কঠিন পদাৰ্থৰ ওপৰত যদি তাপ প্ৰয়োগ কৰা হয় তেন্তে সি তৰল অৱস্থা প্ৰাপ্ত হয় যিকোনো কঠিন পদাৰ্থক যদি তুমি তাপ প্ৰয়োগ কৰা তেন্তে সি গলে প্ৰথমতে আৰু তাৰ পাছত সি বাষ্পলৈ ৰূপান্তৰ হয় কিন্তু কিছুমান কঠিন পদাৰ্থ আছে ধৰা নেফথেলিন কৰ্পুৰ এমনিয়াম ক্লোৰাইড ইত্যাদি কিছুমান কঠিন পদাৰ্থ আছে যি তাপত টাপ পালে সি বাষ্পলে মানে পনীয়া নহয় সি অন্যবিলাকৰ নিচিনাকৈ সি পনীয়া নহয় তৰল নহয় সি চিধা চিধিকে সি গেছলৈ ৰূপান্তৰ হয় সি পোনে পোনে বাষ্পলৈ ৰূপান্তৰ হয় কঠিন পদাৰ্থ যদি মিহলি হৈ থাকে পদাৰ্থৰ লগত ধৰা গুৰি মিহলি হ'ল নহ'লে এমনিয়াম ক্লৰাইড আৰু বালি মিহলি হল নহলে কৰ্পুৰৰ গুড়ি আৰু বালি মিহলি হল তেতিয়া এনেকুৱা কঠিন আৰু কঠিনৰ মিশ্ৰ হ কঠিন আৰু কঠিনৰ মিশ্ৰ কিন্তু যদি তাৰে এটা কঠিন পদাৰ্থ তাপ পালে ই বাষ্পলৈ ৰূপান্তৰ হয় তেতিয়া তেনেকুৱা কঠিন আৰু কঠিনৰ মিশ্ৰক উৰ্ধ পাতন প্ৰক্ৰিয়াৰ দ্বাৰা পৃথক কৰা হয় যেনে বালি আৰু নেপথেলিনৰ মিশ্ৰ নাইবা বালি আৰু কৰ্পুৰৰ মিশ্ৰ আমি নেফথেলিনৰ বগা বগা বলবোৰ আমি চবেই দেখিছো বাহিৰত ঘৰত উলিয়াই থৈ দিলে অলপ দিনৰ পিছত সি সৰু সৰু হৈ গৈ থাকে তে তাৰ পদাৰ্থবোৰ কলৈ গল সি বাষ্ষ্প হৈ ওলাই গ'ল বায়ুমণ্ডলৰ তাপত গতিকে আৰু নহলে এমনিয়াম ক্লৰাইড আৰু বালিৰ মিশ্ৰ ইত্যাদি হা বালি টাপ পালে সি গেছলৈ ৰূপান্তৰ নহয় গতিকে আমি তাহাঁতক উৰ্ধ পাতন প্ৰক্ৰিয়াৰ দ্বাৰা পৃথক কৰিব পাৰো উৰ্ধ পাতনৰ দ্বাৰা আমি মিশ্ৰ পদাৰ্থক পৃথক কৰিব পাৰো কাৰ মিশ্ৰ কঠিন আৰু কঠিনৰ মিশ্ৰ কিন্তু তাৰে এটা পদাৰ্থত তাপ পালে গেছ পোনে পোনে মানে মাজৰ স্তৰটো নাই তাৰ সি তৰল নহল বাকী কঠিন পদাৰ্থবিলাক প্ৰথমতে তৰল হয় নি তৰল নহল সি পোনে পোনে গেছলৈ ৰূপান্তৰ হয় তেনেকুৱা কঠিনৰ মিশ্ৰ যদি অন্য কোনো কঠিন পদাৰ্থৰ সৈতে মিহলি হৈ থাকে তেতিয়া আমি তাহাঁতক উৰ্ধ পাতনৰ দ্বাৰা পৃথক কৰিব পাৰো তাৰ বাবে আমি এটা উৰ্ধ পাতন সজুলি আছে ঊৰ্ধ পাতন সজুলি আছে তাৰ বাবে এটা কি থাকে পৰ্চিলেনৰ চুপি থাকে পৰ্চিলেন এবিধ গ্লাছ হ যি তাক সহ্য কৰিব পাৰে মানে তাক গৰম কৰিব পাৰে

পাত্ৰ লাগিব যাক গৰম কৰিব পাৰা আমি ঘৰুৱা ভাৱে যদিও কৰো আমাৰ ঘৰত থকা কেৰাহীখনো আমি ব্যৱহাৰ কৰিব পাৰো যদি ঘৰত আমি কৰি চাওঁ গতিকে সেই কিন্তু চুপিটো সাধাৰণতে কি হয় গ্লাছৰ লোৱা হয় কাৰণ ওপৰত পদাৰ্থখিনি জমা হৈছে নে নাই সেইটো চাবৰ বাবে চুপিটো গ্লাছৰ লোৱা হয় গতিকে এটা পাত্ৰ কেৰাহী সদৃশ যিটো পাত্ৰ পৰ্চিলনৰ গ্লাছৰ এটা পাত্ৰ আৰু এটা গ্লাছৰ গাছৰ চুপি তাৰপিছত কি কৰা হয় এটা গেছ বাৰ্ণাৰ বছ ইমানেই উৰ্ধ পাঠন সজুলি উম এটা পৰ্চিলনৰ পাত্ৰ মাথো পাত্ৰ আৰু এটা গ্লাছৰ চুপি চুপি আমি চবেই দেখিছো তেল ভৰোৱা আৰু এটা গেছ বাৰ্ণাৰ হি ধৰা বালি আৰু নেথেলিন মিহলি হল তোমাক পৃথক কৰিব দিছে তুমি কি কৰিলা একেই ধৰণৰ হা বালি আৰু নেথেলিন নাইবা যদি তোমাক কয় বালি আৰু কৰ্পূৰ নাইবা যদি তোমাক কয় বালি আৰু এমনিয়াম ক্লোৰাইড হতিকে তুমি কি কৰিলা বা অন্য কোনো বালিবোৰ নকয় অন্য কোনো পদাৰ্থও কব পাৰে চাউল আৰু এমনিয়াম ক্লৰাইড মিহলি হ'ল চাউল আৰু নেফেলিনৰ গুৰি মিহলি হল তেনেকুৱা কথা হা গতিকে অন্য কিবাও কব পাৰে কিন্তু পদ্ধতি একেটাই তুমি মিশ্ৰ পদাৰ্থটো কি কৰিলা যে পৰ্চিলেনৰ পাত্ৰটোত তুমি ভৰাই ভৰাই ললা লৈ তাক তুমি কাছৰ চুপিটোৰ সহায়ত তুমি তাক ঢাকি দিলা ঢাকি দিয়াৰ পাছত ইয়াৰ মুখখন তুমি এটা কুহিলাৰ ঠিলা দি বন্ধ কৰিলা মুখখন বন্ধ কৰি দিলা যাতে গেছটো ওলাই যাব নোৱাৰে তাৰ পাছত তুমি গেছ বাৰ্ণৰ সহায়ত তুমি মিশ্ৰ পদাৰ্থটোৰ ওপৰত তাপ প্ৰয়োগ কৰিলা কিছু সময়ৰ পাছত তুমি কি দেখিবা চুপিটোৰে চাই থাকিলে দেখিবা যে তাৰ ভিতৰত কিছুমান গেছীয় পদাৰ্থ উৎপন্ন হৈছে লাহে লাহে তাত গেছ সৃষ্টি হৈছে আৰু গেছ খিনি গেছ যিটো পাতক গেছখিনি ওপৰলে যায় গতিকে ই গৈ পাত চুপিটোৰ ওপৰত জমা হব গেছ খিনি ওলাই যাব নোৱাৰিব গতিকে গোটেই গেছ খিনি গৈ চুপিটোৰ ওপৰত জমা হব কিছু সময় পাছত তুমি কি কৰিলা কিছু সময় পাছত তুমি বাৰ্ণাৰটো অফ কৰি দিলা তুমি কি কৰিলা বাৰ্ণাৰটো অফ কৰি দিলা তুমি যিটো বাৰ্ণাৰ লৈছিলা গেছ বাৰ্ণাৰ লৈছিলা সেইটো তুমি অফ কৰি দিলা মানে এইটোক ঠাণ্ডা হবলৈ দিলা গোটেই পাত্ৰটোক তুমি কি কৰিলা ঠাণ্ডা হবলৈ দিলা হল ঠাণ্ডা হলে গেছ খিনি আকৌ যেতিয়া গেছ হৈ আছিলে সি গৰম হোৱা কাৰণে গেছ হৈ আছিলে যেতিয়া সি ঠাণ্ডা হব সি পুনৰ লাহে লাহে আকৌ কঠিন অৱস্থালৈ ৰূপান্তৰ হব হৈ চুপিটোৰ বেৰখনত সেই কঠিন বিলাক কঠিন পদাৰ্থবিলাক সি লাগি ধৰিব কাৰণ তাতে গোট খাই আছিলে গেছ খিনি ঠাণ্ডা হৈ সি তাতেই কঠিন পদাৰ্থ হিচাপে চুপিটোৰ বেৰত লাগি ধৰিব তাৰপিছত আঁতৰাই আনিলে কি হব চুপিটোৰ গাতে লাগি আহিব তোমাক যদি নেফথেলিন দিলে নেফথেলিন খিনি যদি তোমাক কৰ্পুৰ দিয়ে কৰ্পুৰখিনি যদি তোমাক এমনিয়াম ক্লৰাইড দিয়ে এমনিয়াম ক্লৰাইড খিনি চুপিটোৰ বেৰত লাগি আহিব আৰু বালিখিনি পৰ্চিলেনৰ পাত্ৰটোত থাকি যাব আৰু এই এনেদৰেই আমি উৰ্ধ পাতন প্ৰক্ৰিয়াৰ দ্বাৰা আমি কঠিন আৰু কঠিনৰ মিশ্ৰক পৃথক কৰিব পাৰো কিন্তু ইয়াৰ চৰ্তটো কি যদি তাৰে এটা কঠিন পদাৰ্থ তাপ পালে পোনে পোনে গেছলৈ ৰূপান্তৰ হয় মানে মাজৰ স্তৰটো যাৰ নাই উম পোনে পোনে গেছলৈ ৰূপান্তৰ হয় তেনেকুৱা মিশ্ৰ পদাৰ্থক আমি উৰ্ধ পাতনৰ দ্বাৰা প্ৰকাশ পৃথক কৰিব পাৰো এইটো হল এইটো এটা প্ৰক্ৰিয়া আজি মই এটা ছেকশ্যনত পঢ়াইছিলো এইটো হল উৰ্ধ পাতন তাৰপিছত আছে তৰল আৰু তৰলৰ মিশ্ৰ হৰলৰ মিশ্ৰক আমি কি কৰিব পাৰো বাষ্পী ভৱনৰ দ্বাৰা পৃথক যদি তুমি গৰম কৰিব পাৰা চব তৰলক গৰম কৰিব নোৱাৰা হম তুমি এচিড গৰম কৰিব নোৱাৰা পাৰা নেমু টেঙা নেমু টেঙা যদি হয় তেনেকুৱা যদি জৈৱিক এচিড হয় সকলো এচিড তুমি গৰম কৰিব সহজে নোৱাৰা সাৱধান গতিকে চাবা যে তৰল আৰু তৰলৰ মিশ্ৰ গাখীৰ আৰু পানীৰ মিশ্ৰ তাক আমি বাষ্পী ভৱনৰ দ্বাৰা পৃথক কৰিব পাৰো তুমি মিশ্ৰ পদাৰ্থটো আমি যিটো আমি ঘৰত সদায় আমি যিটো কাম কৰি থাকো তোমালোকৰ মাহঁতে যিটো কাম কৰি থাকে গোৱালে গাখীৰ দি গল গাখীৰ গাখীৰ খিনি নি পেলাই কি কৰিলে এ গেছৰ ওপৰত বহাই দিয়ে উতলাই দিয়াৰ পাছত কি হব যে তাৰ পৰা পানীখিনি বাষ্্প হৈ ওলাই যাব আৰু গাখীৰখিনি পাত্ৰটোত থাকি যাব এইটো বাষ্্পী ভৱন প্ৰক্ৰিয়া এইটো আমাৰ সকলোৰে ঘৰত আমাৰ সদায় দৈনন্দিন ব্যৱহাৰ হয় যেনে পৰিশ্ৰাৱন আমাৰ দৈনন্দিন আমাৰ ঘৰত ব্যৱহাৰ হয় ফিল্টাৰত পৰিশ্ৰাৱন প্ৰক্ৰিয়া চেকন পদ্ধতি ফিল্টাৰত পৰিশ্ৰাৱন প্ৰক্ৰিয়া ব্যৱহৃত হয় সেইটো পৰিশ্ৰাৱন পদ্ধতিৰ দৰে ফিল্টাৰবোৰ বনোৱা হৈছে চেকণ্ড পদ্ধতি তাৰপিছত তোমাৰ বাষ্পীভৱন আমাৰ ঘৰত সদায় কিয় আমি যে ভাত বনাওঁতে ধৰক দালিত পানী বেছি হ'ল আমি উতলাই দিওঁ পানীখিনি ওলাই গুচি যায় বাষ্প হৈ যিমানখিনি লাগে শুকাই ডাঠ হয় তেতিয়া আমি নমাই থওঁ তেনেকুৱা কথা গতিকে সেইটো বাষ্পীভৱন উম এতিয়া কথা হ'ল তৰল আৰু তৰল তৰল আৰু তৰলৰ মিশ্ৰণ দুই ধৰণৰ এটা হৈছে মিশ্ৰণীয় তৰল আৰু দুই নম্বৰটো হৈছে অমিশ্ৰণীয় তৰল মিশ্ৰণীয় তৰল মানে তৰল পদাৰ্থকেইটা যদি ইটোৱে সিটোৰ লগত মিহলি হৈ যায় যেনে গাখীৰ আৰু পানী মিশ্ৰণীয় তৰল নেমুটেঙা এচিড আৰু পানীৰ মিশ্ৰ এচিড মিহলি হয় নেমু টেঙা ৰস যদি মিহলি হয় চব এচিডেই মিহলি হয় এচিড যদি মিহলি হয় তেন্তে চব এচিডেই মিহলি হয় গতিকে এচিড আৰু পানীৰ মিশ্ৰ এচিড আৰু পানীৰ মিশ্ৰ মিশ্ৰণীয় তৰল এলকহল মিহলি হয় চৰি খাৰ মিহলি হয় এলকহলো মিহলি হয় পানীত এইবিলাক মিশ্ৰণীয় তৰলৰ উদাহৰণ গাখীৰ পানীৰ মিশ্ৰ এচিড আৰু পানীৰ মিশ্ৰ খাৰ আৰু পানীৰ মিশ্ৰ এলকহল আৰু পানীৰ মিশ্ৰণ এইবিলাক মিশ্ৰণীয় তৰল অমিশ্ৰণীয় তৰল অমিশ্ৰণীয় তৰল অমিশ্ৰণীয় তৰল হৈছে যদি পৰস্পৰ মিহলি নহয় তৰল পদাৰ্থকেইটা যদি পৰস্পৰ মিহলি নহয় ই অমিশ্ৰণীয় তৰল যেনে তেল আৰু পানীৰ মিশ্ৰণ তেল আৰু পানী কেতিয়াও লগ নালাগে তেল পানীখিনি তলত থাকিব তেলখিনিৰ ওপৰত জমা হব অমিশ্ৰণীয় তৰল এতিয়া যদি অমিশ্ৰণীয় তৰল হয় যদি অমিশ্ৰণীয় যদি মিশ্ৰণীয় তৰল হয় তাক আমি বেলেগ পদ্ধতিত প্ৰকাশ পায় খালি গাখীৰ পানীৰ নিচিনা যিবিলাক আমি ঘৰুৱাভাৱে সদায় ব্যৱহাৰ কৰো

এই ছবিটো চাবা হা এই উৰ্ধ পাতনৰ ছবি আৰু পৃথকীকৰণ চুপিৰ ছবি চাবা উম ইয়াত এটা নভ থাকে হল এতিয়া এই চুপিটোৰ ভিতৰত আমি কি কৰো তেল আৰু পানী ধৰা ভৰাই দিলো হল তলত পানীখিনি জমা হব তলত পানীখিনি জমা হব ওপৰত তেলখিনি জমা হব তলত পানীখিনি জমা হব ওপৰত তেলখিনি জমা হব অমিশ্ৰণীয় তৰল ইটো সিটোৰ লগত মিহলি নোহোৱা তৰল পদাৰ্থ তাৰপিছত আমি কি কৰিম তলত এটা গ্ৰাহক পাত্ৰ পাতি লা পাতি নবটো খুলি দিলা তেতিয়া তলৰ পানীখিনি যিটো পদাৰ্থ ঘনত্ব বেছি যাৰ গধুৰ যি গধুৰ যি যাৰ ঘনত্ব বেছি তলত থাকিব সি লাহে লাহে আহি কি হব তলৰ গ্ৰাহক পাত্ৰ জমা হব আৰু যেতিয়া ই ওলাই শেষ হব তেতিয়া তুমি চুপিটো বন্ধ কৰি দিলা গ্ৰাহক পাত্ৰটো আঁতৰাই অন্য এটা গ্ৰাহক পাত্ৰ পাতি দিলা তাৰপিছত তুমি খুলি দিলে তেলখিনি আহি সেইটো গ্ৰাহক পাত্ৰৰ ভিতৰত সোমাই পৰিব সাধাৰণ পদ্ধতি এটা পৃথকীকৰণ চুপি ছবিটো চাবা গতিকে ইয়াত এই চুপিৰ সহায়ত অমিশ্ৰণীয় তৰল ব্যৱহাৰ পৃথক কৰা হয় যেনে তেল আৰু পানীৰ মিশ্ৰণ তুমি চুপিটোৰ ভিতৰত ভৰাই দিলা তেলৰ পানীৰ ঘনত্ব বেছি তাতকৈ তেলতকৈ পানী গধুৰ ঘনত্ব বেছি ইট পাত্ৰটোৰ তলত চুপিটোৰ ভিতৰত জমা হব আৰু তাৰ ওপৰত তেলখিনি জমা হব তাৰপিছত তলত তুমি এটা গ্ৰাহক পাত্ৰ পাতি ললা এটা পাত্ৰ বাতি ললা গ্ৰাহক পাত্ৰ মানে সি ধৰিব পানীখিনি তাৰপিছত তুমি নভটো খুলি দিলা খুলি দিলে কি হব যে লাহে লাহে সেই চুপিটোৱেদি সৰকি কি হব যে তলৰ পাত তল পদাৰ্থটো গৈ গ্ৰাহক পাত্ৰটো জমা হব তে পানীখিনি যেতিয়া সম্পূৰ্ণ ওলাই যাব তুমি চুপিটো বন্ধ কৰি দিলা দি অন্য এটা গ্ৰাহক পাত্ৰ আনি তুমি চুপিটো নভটো খুলি দিয়া টেপটো খুলি দিয়া তেতিয়া পুনৰ তেলখিনি গৈ পাত্ৰটোৰ ভিতৰত জমা হব ই এটা সাধাৰণ পদ্ধতি পৃথকীকৰণ চুপি পৃথকীকৰণ চুপিৰ সহায়ত আমি তৰল আৰু তৰল মানে তৰল আৰু তৰল মানে অমিশ্ৰণীয় তৰলৰ মিশ্ৰক আমি পৃথক কৰিব পাৰো অমিশ্ৰণীয় তৰলক মিশ্ৰক আমি পৃথক কৰিব পাৰো অমিশ্ৰণীয় তৰলৰ মিশ্ৰ মানে মিহলি নোহোৱা তৰলৰ মিশ্ৰক আমি পৃথকীকৰণ চুপিৰ সহায়ত পৃথক কৰিব পাৰো তাৰ পিছত আহিলে তাৰপিছত আহিলে তৰল আৰু তৰলৰ মিশ্ৰ এইটো পাতন আৰু উৰ্ধ পাতনৰ মানে মিশ্ৰণীয় তৰল মিশ্ৰণীয় তৰল পদ্ধতিটো তোমাৰ সঁজুলিটো বৰ্ণনা দিব নালাগে সঁজুলি এটা আছে তৰ পাতন আৰু ইয়াক পাতন আৰু আংশিক পাতনৰ সহায়ত পৃথক কৰা হয় পাতন আৰু নাইবা আংশিক পাতন যদি মিহলি হোৱা তৰল যদি ইটোৰ লগত সিটো মিহলি হৈ থাকে তাকতো চুপিৰ দ্বাৰা পৃথক কৰিব নোৱাৰা গতিকে তাক আংশিক পাতন নাইবা পাতন প্ৰক্ৰিয়াৰে পৃথক সঁজুলি একেটাই তোমালোকৰ কিতাপত পাতনৰ সঁজুলিও আছে আংশিক পাতনৰ সঁজুলিও আছে গতিকে সঁজুলি একেটাই খালি পাতন প্ৰক্ৰিয়াত যিটো পাতন ফ্লাস্ক আছে সেইটো মই তোমাক বুজাই দিম সেনে এতিয়া বৰ্তমান মই নুবুজা মই নপঢ়াম তথাপিতো মই কৈছো যিটো পাত সঁজুলিৰ বৰ্ণনা তোমালোকক নাহে কিন্তু চিত্ৰটো আহিব পাৰে পাটন আৰু আংশিক পাটনৰ নাহে সাধাৰণতে কিন্তু তাত যিটো পাটন ফ্লাস্ক আছে পাটন আৰু আংশিক পাটনৰ যিটো পাটন ফ্লাস্ক আছে সঁজুলি যিটোৰ ওপৰত এটা গোল্ড ফ্লাস্ক এটা লগাই থৈছে সেইটো পাটন ফ্লাস্ক তাতে মিশ্ৰ পদাৰ্থটো ভৰাই হ'ল আৰু তাতে কি কৰে যে গৰম কৰে সেই গৰম কৰাৰ কাৰণে পাতন প্ৰক্ৰিয়াত পাতন সঁজুলি কৰিব পাৰে আৰু আংশিক পাতনত যিটো ফ্লাস্স আছে সি কম তাপ সহ্য কৰিব পাৰে পাতনৰ সজুলি পাতনৰ সঁজুলি শুবহু একে আৰু ইহঁত দুইটাৰ সহায়ত তৰল মিশ্ৰণীয় তৰল মানে ইটোৰ লগত সিটো মিহলি হৈ যোৱা তৰলৰ মিশ্ৰক পৃথক কৰা হয় এতিয়া কথা হল যে এইটো পৃথক কৰা পদ্ধতিটোত ব্যৱহাৰ কৰা হয় কি চাই ইহঁতক পৃথক কৰা হয় উতল অংকৰ পাৰ্থক্য চাই তোমালোকে জানা যে সকলো পদাৰ্থৰ এটা এটা উতলাংক আছে উতলাংক যি উষ্ণতাত এটা তৰল পদাৰ্থ বা এটা পদাৰ্থ উতলিবলৈ আৰম্ভ কৰে সেই উষ্ণতাত সেই তৰল পদাৰ্থটোৰ উতলাংক বোলে এইটো মই পাৰ্চলেশনটো পঢ়াতে তোমালোকক মই কৈছিলো উতলাংক গলনাংক হিমাংক ইত্যাদি গতিকে যি উষ্ণতাত এটা তৰল পদাৰ্থ উতলিবলৈ আৰম্ভ কৰে সেই উষ্ণতাক সেই তৰল পদাৰ্থটোৰ গৰম কৰি থাকিবা পাটন সঁজুলিটোত যেতিয়া সি এশ ডিগ্ৰী চুব পানীখিনি উতলিবলৈ ধৰিব উতলি সি ভা বাষ্প হৈ ওলাই যাব হল কিন্তু তাৰ লগত ধৰা আৰু এটা পদাৰ্থ মিহলি হৈ আছে তেতিয়াহ'লে সিও যদি সিও যদি লগে লগেই উতলে ধৰ পানী এশ ডিগ্ৰীত উতলে সি এশ পাঁচ ডিগ্ৰীত উতলে ধৰি লোৱা পানী এশ ডিগ্ৰীত উতলে আৰু সেই আনটো তৰল পদাৰ্থ পাঁচ এশ পাঁচ ডিগ্ৰীত উতলে এশ পাঁচ ডিগ্ৰী হবলৈ কিমান সময় লাগে এশ পাঁচ ডিগ্ৰীলৈকে গৰম হোৱাৰ লগে লগে সি উতলিবলৈ আৰম্ভ কৰিব ইটো উতলিবলৈ ধৰি পানীও ওলাই যাব সিটো পদাৰ্থও একেলগে ওলাই যাব সেইটো পৃথক নহল আকৌ দুইটা গৈ একেলগে জমা হবগে বা্পলে ৰূপান্তৰ হব পানীও বাষ্পলে ৰূপান্তৰ হব এশ ডিগ্ৰীত ইটো এশ পাঁচ ডিগ্ৰীত উতলিবলৈ ধৰিব সিও বাষ্পলে ৰূপান্তৰ হব দুইটা বাষ্প একেলগে ওলাই গৈ একেটা গতিকে পাতন আৰু আংশিক পাতনত ইহঁতৰ উতলাংক চোৱা হয় মিনিমাম অতি কমেও বিশ ডিগ্ৰী চেণ্টিগ্ৰেডৰ পাৰ্থক্যত যদি মিহলি হৈ থকা বিশ ডিগ্ৰী চেণ্টিগ্ৰেড পাৰ্থক্য থাকিব লাগে যে এটা যদি এশ ডিগ্ৰী চেণ্টিগ্ৰেড উতলা উতলাংক ডিগ্ৰী চেণ্টিগ্ৰেড উতলাংক নাইবা আশী ডিগ্ৰী চেণ্টিগ্ৰেড উতলাংক হব লাগিব এশ ডিগ্ৰী হল ই বাৰে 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 তুমি দেখিলা যে সি এশ বিশ ডিগ্ৰী ওচৰ পাছ পাইছেগে তেতিয়াই তুমি এশ বিছ ডি পোৱাৰ লগে লগে তুমি কি কৰিলা এইটো পাত্ৰ আঁতৰাই পেলাই সেইটো গ্ৰাহক পাত্ৰ আঁতৰাই তুমি অন্য এটা পাত্ৰ পাতি দিলা সিটো তৰল পদাৰ্থ গৈ পেলাই তাত জমা হব বাষ্প গতিকে যে পাটন আৰু আংশিক পাতনত উতলাংকৰ ওপৰত ভিত্তি কৰি তৰল পদাৰ্থত মানে পদাৰ্থটোক পাটন আৰু আংশিক পাতন প্ৰক্ৰিয়া ব্যৱহাৰ কৰা হয় আৰু ইহঁতক সূত্ৰটো সেইটোৱে সেইটোৱেই মিশ্ৰনীয় তৰলক আমি পাতন আৰু আংশিক পাতনৰ দ্বাৰা পৃথক কৰিব পাৰো কিন্তু ইহঁতৰ উতলাংকৰ পাৰ্থক্য অতি কমেও বিশ ডিগ্ৰী চেণ্ট্ৰিগ্ৰেড থাকিব লাগিব অতি কমেও বিশ ডিগ্ৰী চেণ্ট্ৰিগ্ৰেড থাকিব লাগিব কাৰণ ওচৰা ওচৰি হলে উতলিব কিন্তু দুইটাই একেলগে ওলাই গৈ পেলাই আকৌ জমা হৈ থাকিব সেইটো পৃথক নহল সেইটো পৃথক নহল গতিকে গেপ এটা থাকিব লাগিব যে ইমানখিনি পদাৰ্থ আছে উতলিবলৈ ইমানখিনি হব সময় লাগিব ওলাই যাবলৈ তাত গতিকে এশ বিশ ডিগ্ৰী পোৱাৰ লগে লগে যেতিয়া এশত উতলি আছে পানী যেতিয়া এই থাৰ্মমিটাৰত দেখিলা যে তুমি এশ বিশ ডিগ্ৰী চুইচ পাৰাই তেতিয়া তুমি গম পালা যে ইটো পদাৰ্থ ওলাব এতিয়া তেতিয়া তুমি সিটোক আঁতৰাই সিটো পদাৰ্থ সংগ্ৰহ কৰিলে অন্য এটা পাতন পাতন আৰু আংশিক পাতনৰ দ্বাৰা মিছনীয় তৰলক পৃথক কৰা হয় কি হয় সিহঁতৰ উত্তলাংকৰ ভিত্তিত উতলাংকৰ ভিত্তিত পৃথক কৰা হয় উতলাংক চাই চাই পৃথক কৰা হয় তুমি জানিব লাগিব সেই তৰল পদাৰ্থকেইটাৰ উতলাংক কিমান কিমানত সিহঁত বাছপালে ৰূপান্তৰ হব সেই কথাটো তুমি জানিব লাগিব কিমান ডিগ্ৰী উষ্ণতাত সিহঁত বাষ্পলে উতলাংশৰ পাৰ্থক্য অতি কমেও বিশ ডিগ্ৰী চেণ্টিগ্ৰেড থাকিব লাগে পাটন আৰু আংশিক পতনৰ ছবি কেইটাৰ সহায়ত মই বুজাই দিম মূল কথা এইটোৱেই যে তোমাৰ গৰম কৰিলা এটা তল পদাৰ্থ তাৰ উতলাংগত সি বাষ্পলে ৰূপান্তৰ হব হৈ সি নলীডালেদি ওলাই যাব নলীডালৰ মাজত ঠাণ্ডা পানী বোৱাই তাক নলীডাল ঠাণ্ডা কৰি ৰাখে গতিকে গৰম হৈ থকাৰ কাৰণে সি গেছ হৈ গুলাই গৈছে নলীডালৰ যিখিনি ঠাণ্ডা সেই ঠাইডোখৰ মাজেদি পাৰ হওঁতে সি আকৌ তৰল পদাৰ্থ ৰূপান্তৰ হব গৈ সি তৰল হিচাপে এটা পাত্ৰত জমা হব পৰহিলে ক্লাছ কৰিম তোমালোকৰ বেলি পৰহিলৈ ক্লাছ কৰিম কিন্তু পৰহিলৈ মই সাধাৰণতে মই বায়লজি পঢ়াম বুলি ভাবিছিলো আজি এইটো শেষ কৰি পঢ়াই মই পঢ়িলে বায়'লজি আৰম্ভ কৰি বায়লজি মই ভাবিছো কোষ পাৰ্থক্যকেইটা এইকেইটা এইকেইটা তাৰ লক্ষণ উদ্ভিদ কোষৰ এইকেইটা আছে বেছিকে প্ৰাণী কোষৰ এইকেইটা নাই তেনেকুৱাবিলাক পইণ্ট বিলাক দি দিম এটা লেচনৰ অন্তত এটা লেচনটো নহয় এটা লেচনৰ পৰীক্ষা মই পিছত পাতিম কলাটো কলাটো এতিয়া তোমালোকে পঢ়িব নালাগে মোক পঢ়াই লৈ পেলাই পৰীক্ষা পাতিম কিন্তু কোষটো দৰকাৰী দৰকাৰী পাৰ্টকেইটা মই তোমালোকক দি দিম সেইটোৱে ভাবিছো আৰু লিখি পেলাই ক্লাছটো কৰিম মই ক্লাছত দি দিম তাৰমানে বায়লজি আচ্ছা তাৰপিছত আছে আছে বৰ্ণলেখন ক্ৰমেটোগ্ৰাফি ইংলিছত কয় ক্ৰমেটোগ্ৰাফি ইয়াত কি কৰা হয় ৰঙীন পদাৰ্থৰ উপাদানবিলাকক পৃথক কৰা হয় ধৰা চিয়াঁহীত থকা উপাদানবিলাকক পৃথক কৰা হয় হল ৰঙীন পদাৰ্থৰ উপাদানবিলাকক কি কি উপাদানৰ দ্বাৰা ইহঁত গঠিত সিহঁতক সিহঁতৰ অনুপাতত পৃথক কৰি দিয়া তাৰ কিমান পৰিমানে আছে সিহঁতৰ অনুপাতত পৃথক কৰি দিয়া প্ৰক্ৰিয়া চেয়াহিৰ উপাদানক পৃথক কৰা প্ৰক্ৰিয়া তেজত থকা উপাদান বিলাকক পৃথক কৰা প্ৰক্ৰিয়া এইটো বৰ্ণলেখন প্ৰক্ৰিয়াৰ দ্বাৰা কৰা হয় ৰঙীন যিকোনো ৰঙীন মিশ্ৰ পদাৰ্থত মিহলি হৈ থকা ৰঙীন পদাৰ্থবিলাকক পৃথক কৰা প্ৰক্ৰিয়াটোৱে হৈছে বৰ্ণলেখন বা ক্ৰমেটোগ্ৰাফি প্ৰক্ৰিয়া হল ই এটা সাধাৰণ প্ৰক্ৰিয়া কি হয় তাত এখন এই পকেটোৰ কাৰণে আমাক এখন প্লেট থাকে আৰু কি থাকে এখন বৰ্ণল এখন পেপাৰ থাকে কাগজ থাকে ক্ৰমেটগ্ৰাফিৰ পেপাৰ থাকে আৰু এডাল ষ্টেণ্ড থাকে উম এটা পাত্ৰ হয় আৰু সেই পাত্ৰটোত তুমি ৰঙীন পদাৰ্থটোক ৰাখি দিলা তৰল হা তৰল ৰঙীন তুমি যিয়ে নকৰা তাক পানীত মিহলাই লব লাগিব ৰঙীন তৰল অৱস্থাত থকা ৰঙীন পদাৰ্থৰ মিশ্ৰটোক প্লেটখনত ৰাখি দিলা আৰু ষ্টেণ্ডৰ সহায়ত কি কৰিলা বৰ্ণলে পেপাৰখনক লম্ব লম্ব প্লেটখনৰ লগত সি পুৰা নাইণ্টি ডিগ্ৰী নাইণ্টি ডিগ্ৰী কোন কৰি থাকিব লাগিব লম্বভাৱে তাক ৰাখি দিয়া হল আৰু তাৰপিছত সঁজুলিটো তুমি লৰচন নকৰাকৈ থৈ দিলা উম ঘণ্টা দুটা পাছত দেখিবা যে এই বৰ্ণলেখন পেপাৰখনত উম এই বৰ্ণলেখন পেপাৰখনত বিভিন্ন উচ্চতাত কিছুমান স্তম্ভ সৃষ্টি হৈছে বিভিন্ন বিভিন্ন বৰণৰ কিছুমান স্তম্ভ সৃষ্টি হৈছে বৰ্ণ লেখন বেলেগ বেলেগ কালাৰৰ সেই ৰঙীন পদাৰ্থটো যিবিলাক ৰং মিহলি হৈ আছিলে সেই ৰঙীন পদাৰ্থৰ বেলেগ বেলেগ ৰঙৰ কিছুমান স্তম্ভ বাৰ ড্ৰাইগ্ৰামৰ নিচিনা হা যিটো আমি বাৰ ড্ৰাইগ্ৰাম আকো সেই তেনেকুৱা বিভিন্ন বিভিন্ন বেলেগ বেলেগ কালাৰৰ কিছুমান বিভিন্ন উচ্চতাত কিছুমান স্তম্ভ আকৃতিত ৰঙীন পদাৰ্থবিলাক মানে স্তম্ভ আকৃতিত তাতে সজ্জিত হৈ আছে গোটেই পেপাৰখনত যি যি কালাৰ তাত মিহলি হৈ আছিলে সেই কালাৰৰ বিভিন্ন বৰণৰ বিভিন্ন উচ্চতাত বিভিন্ন পৰিমান উচ্চতাত কি হয় যে বিভিন্ন বৰণৰ স্তম্ভ বিলাক কাগজখনত সজ্জিত হৈ আছে অকাৰ নিচিনা কথা নিজে নিজে ৰঙা হালধীয়া এনেকুৱা বিভিন্ন বৰণৰ কিছুমান স্তম্ভ কাগজখনত সজ্জিত হৈ থাকে বিভিন্ন উচ্চতাত মানে উচ্চতাটো বিভিন্ন কিয় হয় যে তাত থকা উপাদান বিলাকৰ অনুপাত অনুযায়ী কোনোবা বেছিকে আছে তাৰ উচ্চতা বেছি কোনোবা কমকে আছে তাৰ উচ্চতা কম তেনেকুৱা গতিকে যে বিভিন্ন উচ্চতাত মানে সিহঁতৰ অনুপাত অনুযায়ী বিভিন্ন বৰণৰ স্তম্ভ কিছুমান কাগজখনত সৃষ্টি হয়

পৰিমাণ কিমান সেই মিশ্ৰ পদাৰ্থটোত সেইটো গণনা কৰি উলিয়াব পাৰি বৰ্ণলেখন প্ৰক্ৰিয়া সাধাৰণ প্ৰক্ৰিয়া এটা বৰ্ণলেখন পেপাৰ আছে তুমি এখন প্লেট লোৱা তাত তোমাক দিয়া ৰঙীন পদাৰ্থটো তুমি ৰাখি দিয়া দি কাগজখন তুমি মানে লম্বভাৱে ৰঙীন পদাৰ্থটো লগাকে স্পৰ্শ কৰাকে তুমি নাইণ্টি ডিগ্ৰী কোণত মানে লম্ব ভাবে তুমি ৰাখি দিলা এনেদৰে কিছু সময় ৰখাৰ পাছত তুমি দেখিবা কাৰণ কাগজখন শুকান সি শোষণ কৰিব ৰঙীন পদাৰ্থটো তৰল পদাৰ্থ সি শোষণ কৰিব শুকান বস্তু পানী শোষণ কৰে তেনেকে সি শোষণ কৰিব ৰঙীন কিছু সময়ৰ পাছত প্ৰথমতে তুমি একো নেদেখা ৰঙা পদাৰ্থটো শোষণ কৰিছে তুমি তেনেকুৱাই দেখিবা কিন্তু লাহে লাহে কি দেখিবা কাগজখনত বিভিন্ন উচ্চতাত বিভিন্ন উচ্চতাত বেলেগ বেলেগ কালাৰৰ ৰব স্তম্ভ সৃষ্টি হৈছে আৰু সেই উচ্চতাৰ স্তম্ভ বিলাকৰ গণনা কৰি সেই উচ্চতা অনুযায়ী তুমি গণনা কৰি সেই ৰঙীন পদাৰ্থটোৰ অনুপাত নিৰ্ণয় কৰিব পাৰা এইটোৱে হৈছে বৰ্ণলেখন প্ৰক্ৰিয়া বৰ্ণলেখন বা ক্ৰমেটোগ্ৰাফীৰ দ্বাৰা ৰঙীন পদাৰ্থৰ ৰঙীন মিশ্ৰ পদাৰ্থৰ উপাদান বিলাকক পৃথক কৰা প্ৰক্ৰিয়াক বৰ্ণলেখন বা ক্ৰমেটোগ্ৰাফী বোলে এতিয়া কথা হ'ল যে ইয়াৰ আটাইতকৈ মেডিকেল চাইন্সত মানে চিকিৎসা বিজ্ঞানত বৰ্ণলেখন বা ক্ৰমেটোগ্ৰাফি প্ৰক্ৰিয়া ব্যৱহাৰ কৰে তেজৰ তেজৰ উপাদান বিলাক নিৰ্ণয় কৰিবৰ বাবে তেজৰ উপাদানবিলাকৰ উপাদান কি কি আছে তেজৰ আমি যে তেজ পৰীক্ষা কৰিবলৈ দি আহো তেজৰ উপাদান বিলাকৰ উপাদান আৰু সিহঁতৰ অনুপাত নিৰ্ণয় কৰিবৰ বাবে আৰু সিহঁতৰ সিহঁতৰ অনুপাত নিৰ্ণয় কৰিবৰ বাবে সেই উপাদান বিলাক কিমান মাত্ৰাত আছে সেইটো নিৰ্ণয় কৰিবৰ বাবে চিকিৎসা ক্ৰমেটগ্ৰাফী বা বৰ্ণলেখন প্ৰক্ৰিয়া ব্যৱহাৰ কৰে চিকিৎসা বিজ্ঞানত ক্ৰমেটোগ্ৰাফী বা বৰ্ণলেখন প্ৰক্ৰিয়া ব্যৱহাৰ কৰে আছ নে গলি বাছাহ আছো আছো মেম আছো মেম গতিকে এইটো হ'ল বৰ্ণলেখন বা কৰ্মেটোগ্ৰাফি এইটো এটা দৰকাৰী পদ্ধতি উৰ্ধ পাতন পৃথকীকৰণ পাতন আৰু আংশিক পাতনো প্ৰায় মই তোমালোকক কৈছো তৰল মিশ্ৰণীয় তৰলক পৃথক কৰে বিভিন্ন উচ্চ উষ্ণতাৰ ভিত্তিত উতলাংকৰ ভিত্তিত উষ্ণতা নহয় উতলাংকৰ ভিত্তিত কিন্তু সাধাৰণতে উতলাংকৰ পাৰ্থক্য দুটা তৰলৰ মাজত অতি কমেও বিজে কাৰণ তুমি মিশ্ৰণীয় তুমি গম নোপোৱা কোনটো ওলাইছে ইটোৰ লগত মিলি আছে তুমি গম নোপোৱা ধৰা পানী আৰু এচিড মিহলি হৈ আছে নেমু টেঙাৰ ৰস তোমাক কলো যে পানীখিনি পানী নেমু খিনি ৰস খিনি নেমু টেঙা ৰস কৰা তুমি পানীয়ে ওলাইছে নে বাচপো হৈ নেমু টেঙাই ওলাই গৈছে ৰস বৰ নেকি তুমি গম নোপোৱা গতিকে সেইকাৰণে তাত এটা থাৰ্মমিটাৰ থাকে বিভিন্ন মানে অতি ক্ৰমে বৃষ্টিকে যেতিয়া হয় তুমি সেইমতে গণনা কৰি যে বাঢ়ি আছে বাঢ়ি আছা ইমান পাইছেগৈ তাৰমানে এতিয়া নেমু টেঙা ওলাব হল বা পানী ওলাব হল তেতিয়া তুমি তলৰ ফালে জমা হোৱা গ্ৰাহক পাত্ৰটো আঁতৰাই দিয়া পাতন আৰু আংশিক পাতন প্ৰক্ৰিয়া চুম্বকী চুম্বকীকৰণ চুম্বকৰ সহায়ত পৃথকীকৰণ কলো সেইদিনাখন মই স্ফটিকীকৰণ কলো চুম্বকৰ সহায়ত পৃথকীকৰণ চালনীৰ সহায়ত চালি চেকন পদ্ধতি মানে পৰিশ্ৰমন পদ্ধতি বাষ্্পীভৱন পদ্ধতি তোমাৰ পদ্ধতি তাৰপিছত আহিলে ঊৰ্ধ পাতন পদ্ধতি পৃথকীকৰণ চুপিৰ সহায়ত পৃথক কৰা পদ্ধতি ক্ৰমেটোগ্ৰাফি বৰ্ণলেখন পদ্ধতি আৰু পাটন আৰু আংশিক পাতন প্ৰক্ৰিয়া এতিয়া পাটন আৰু আংশিক পাতনৰ দ্বাৰা ছবিটো সহ মই ছবিটো মানে আঁকিবতো নোৱাৰো এইখনত লিখাই দিগদাৰ মই ছবিটো ভৰাই ল'ব লাগিব ক্লাছত সেইকাৰণে মই তোমালোকক শেষ কৰি দিয়া নাই সেইটো মই কিন্তু গোটেই কথাখিনি তোমালোকক কৈ দিছো ইমান বৰ্ণনা নালাগে ছবিটোৰ ছবিটো আঁকি আঁকিলে যদি সহজ পদ্ধতি তুমি কি কয় এনেকুৱা এটা চুপিত এনেকুৱা এটা পাটন ফ্লাস্ক থাকে ছবি অঁকাতো হা পাটন ফ্লাস্ক থাকে তাৰ মুখখন কুহিলাৰ ঠিলা দি বন্ধ কৰিব লাগে হল আৰু ইয়াত তৰল পদাৰ্থটো মিশ্ৰণীয় তৰলটো ভৰাই লয়

নিৰ্দিষ্ট উতলাংকত এটা তৰল পদাৰ্থ এশ ডিগ্ৰীকে গৰম হল পানী খিনি উতলি পেলাই গেছলৈ ৰূপান্তৰিছে তে সি ওলাই যাব গেছো ওলাই যাব যাওঁতে যে এই ঠাণ্ডা ঠাইডোখৰ পাৰ হব তাওঁতে সি আকৌ তৰল পদাৰ্থ হব আহি পেলাই সি টোপ টুপকে পৰি এই পাত্ৰটোৰ ভিতৰত সি জমা হব হৈছে পাত্ৰটোৰ তলত জমা হয় এইটো এইটো পদ্ধতিয়ে উতল অংকৰ ভিত্তিত পৃথক কৰে খালি এইখিনিতে এটা শীতলীকৰণ যন্ত্ৰত শীতলীকৰণ সঁজুলি এটা লগাই থাকে মানে ঠাণ্ডা কৰি ৰাখে পাইপডাল শীতলীকৰণ সঁজুলি মানে ঠাণ্ডা পানী টেপ এটা খুলি বোৱাই ৰাখে পাইপডালৰ ওপৰত সেই অঞ্চলত এতিয়া গেছটো যেতিয়া ওলাই সেই ঠাণ্ডা দুখৰেদি পাৰ হয় সি লগে লগে তৰল অৱস্থালৈ ৰূপান্তৰ হয় উষ্ণতা কমি গলে সি আকৌ তৰল হব আন্তঃনাবিদ বিপদ কমি আহি সি আকৌ তৰল হব গতিকে সি তৰল পদাৰ্থলৈ ৰূপান্তৰ হয় সি তৰল হিচাপে গৈ গ্ৰাহক পাত্ৰ জমা হয় এইটোৱে পদ্ধতি পাটনে কোৱা আংক্ষিক পাতন খালী পাটনৰ ফ্লাক্সটোৰ উষ্ণতা সহ্য কৰিব পৰা শক্তি বেছি সি তাক বেছি সময় গৰম কৰিব পাৰি সেইটোৱে মই পঢ়াই দিম আকৌ এবাৰ ছবিটো ভৰাই লৈ কিন্তু এইটোৱে পাতন আৰু আংশিক পাতন প্ৰক্ৰিয়া তৰল আৰু তৰলৰ মিশ্ৰ মিশ্ৰণীয় তৰলক পৃথক কৰা প্ৰক্ৰিয়া উতলাংকৰ ভিত্তিত পৃথক কৰা হয় আৰু পৃথকীকৰণ পদ্ধতি মচৰিলি নাই গেছিয় পদাৰ্থ বায়ু এটা আছে বায়ু বায়ু গেছিয় গেছ এণ্ড গা মানে গেছ আৰু গেছৰ মিশ্ৰ বায়ু বেছি বায়ুৰ সজুলিটো সেই চিত্ৰটো ইমান ডাঙৰ পাটনৰ দ্বাৰা তাক পৃথক কৰা হয় সিমান ডাঙৰলে তুমি যাব দৰ দৰকাৰ নাই তোমালোকক সেইবোৰ নুসুধে সেই মস্ত ছবিটো কিন্তু সুধিব পাৰে বায়ু কি বায়ু মিশ্ৰ গেশীয় পদাৰ্থ বায়ু কি বায়ু মিশ্ৰ গেশীয় পদাৰ্থ সেইটো তোমালোকে সদায় পাই আহিছা কাৰ্বন ডাই অক্সাইড আছে হাইড্ৰজেন আছে অক্সিজেন আছে বিৰ হাইড্ৰজেন নাই কাৰ্বন ডাই অক্সাইড আছে নাইট্ৰজেন আছে অক্সিজেন আছে হিলিয়াম নিয়ন আদি বিৰল গেছ কিছুমান আছে জলীয় বাষ্প আছে বায়ু কি বায়ু মিশ্ৰ গেছীয় পদাৰ্থ উপাদান লিখিব দিলে তোমালোকে জানা বায়ু অক্সিজেন আছে নাইট্ৰজেন আছে কাৰ্বন ডাই অক্সাইড আছে বিৰল গেছ বিলাক আছে বিৰল গেছ মানে সেই যে সম্ভ্ৰান্ত গেছ কেইটা হিলিয়াম নিয়ন আৰ্গন সামান্য পৰিমাণে বিৰল গেছ বুলিও কয় হিলিয়াম নিয়ন আৰ্গন এইবিলাক বিৰল গেছলীয় বাস্প আছে সামান্য পৰিমাণে কঠিন পদাৰ্থও আছে ধূলিকনা আৰু অনুজীৱ বেক্টেৰিয়া ভাইৰাছো আছে গতিকে বায়ু কি বায়ু মিশ্ৰ গেছীয় পদাৰ্থ উপাদানকেইটাৰ নাম দিব লাগে বায়ু অক্সিজেন আছে নাইট্ৰজেন আছে কাৰ্বন ডাই অক্সাইড আছে বিৰল গেছ এই সম্ভ্ৰান্ত গেছ কেইটা নিষ্ক্ৰিয় গেছ কেইটা হিলিয়াম নিয়ম আৰ্গন সামান্য পৰিমাণে আছে কিন্তু আছে সামান্য পৰিমাণে আছে জলীয় বাস্প আছে হৈছে আৰু আছে কিছু পৰিমাণে ধূলিকনা আছে আৰু কিছুমান বেক্টেৰিয়া আছে আৰু ভাইৰাছ আছে বায়ুত থাকা বেক্টেরিয়া ভাইরাস যেহেতু বায়ুতে থাকবে কলে যাব গোটে বেক্টা ভাইরাস এইখানে বায়ুর উপাদান ইয়ার ভিতর আটাইত বেশিকা আছে হুম ই তোমালকে জানা প্রায় 78% এইট অক্সিজেনও আছে 20 পয়েন্ট সামথিং গতি প্রায় 21 শতাংশ আছে কার্বন ডাইঅক্সাইড আছে সামান্য পরিমাণে জিরো পয়েন্ট জিরো থ্রি পার্ট গতিকে চাবা এইবিলাক হৈছে বায়ুৰ উপাদান বায়ু কি বায়ু মিশ্ৰ গেছীয় পদাৰ্থ ইয়াৰ উপাদান হৈছে এইখিনি অক্সিজেন আছে নাইট্ৰজেন আছে আটাইতকৈ নাইট্ৰজেন আৰু আটাইতকৈ গধুৰ গেছটো হৈছে কাৰ্বন ডাই অক্সাইড চব গেছতকৈ ই গধুৰ ইয়াৰ আণৱিক ভৰ ফৰ্টি ফ'ৰ গ্ৰাম উলিয়াই চালে গম পাবা কাৰ্বন বাৰ অক্সিজেন দুটা আছে ছিক্সটিন প্লাছ চিক্সটিন ফৰ্টি ফ'ৰ গ্ৰাম ত কোনো অন্য কোনো এনেকুৱা গেছ নাই যাৰ ওজন ফৰ্টি ফ'ৰ গ্ৰামতকৈ বেছি আটাইতকৈ গধুৰ গেছটোৱে হৈছে কাৰ্বন ডাই অক্সাইড এইখিনি হ'ল বায়ুৰ উপাদান এতিয়া বায়ুক আমি পৃথক কৰো বায়ুক পৃথক বায়ুৰ উপাদান মানে অক্সিজেন হাইড্ৰজেন নাইট্ৰ চৰি হাইড্ৰজেন নাই হা অক্সিজেন নাইট্ৰজেন কাৰ্বন ডাই অক্সাইড ইত্যাদিক আমি পৃথক কৰি দিয়া প্ৰক্ৰিয়া মিশ্ৰ পদাৰ্থ যিহেতু পঢ়িছা হা গতিকে কি হয় যে বায়ুক গেছীয় পদাৰ্থ তাক তুমি সহজে পৃথক কৰিব নোৱাৰা গেছীয় অৱস্থাত তাক নোৱাৰা এটা গেছক এটা গেছৰ পৰা তুমি সহজে পৃথক কৰিব নোৱাৰা গেছীয় অৱস্থাত নোৱাৰা গতিকে কি হয় তাক কঠিন কৰিব লাগিব নহয় তাক তৰল কৰিব লাগিব গেছটো এতিয়া বায়ুক যদি উচ্চ হেৰি উচ্চ চাপত বায়ুক যদি উচ্চ বায়ু বুলিয়ে নহয় যিকোনো তৰল পদাৰ্থ যিকোনো গেশীয় পদাৰ্থক যদি যথেষ্ট চাপ প্ৰয়োগ কৰি ৰখা হয় ভেঁচা দি ৰখা হয় তে সি তৰল অৱস্থাত প্ৰাপ্ত হয় যিকোনো গেছীয় পদাৰ্থক যদি উচ্চ চাপত ৰখা হয় তেন্তে সি তৰল অৱস্থা প্ৰাপ্ত হয় কল্ড ড্ৰিংকচৰ বটল চবেই খুলিছা উম কল্ড ড্ৰিংকছৰ বটলটো চবেই খাইছা হয় নে নহয় নহয় কল্ড ড্ৰিংকছৰ বটলটো খোৱা নাই কল্ড ড্ৰিংকছৰ বটলৰ ভিতৰত থকা কল্ড ড্ৰিংকছ খিনি চবেই খাইছা খোৱাটো কথা মই কোৱা নাই তাৰ সাঁফৰখন খুলি দিয়াৰ লগে লগে কি হ'ব বুৰবুৰণি কাঢ়ি এবিধ গেছ ওলাই যায় আৰু গেছটো নথকালৈ নাথাকিলে কিয় কল্ড ড্ৰিংকছটো খাই আমি খোৱাদ নাপাওঁ হল উম এতিয়া চাবা যে বুৰবুৰণি কাঢ়ি যে গেছটো ওলাই যায় সেইটো কাৰ্বন ডাই অক্সাইড গেছ আৰু সাঁফৰখন একদম তোমাৰ ইমান টানকে বটলটোৰ ভিতৰত লগাই ৰাখে মানে তুমি সহজে তাক খুলিব নোৱাৰা এতিয়া কথা হল যে সেই কাপোৰখন যথেষ্ট চাপ প্ৰয়োগ কৰি হেঁচা দি বটলটোৰ ভিতৰত হেঁচা দি পেলাই চাপ দি পেলাই কাৰ্বন ডাই অক্সাইডক তাত সেই শীতল পানীয়ৰ বটল অসমীয়াত আমি কওঁ শীতল ঠাণ্ডা কল্ড ড্ৰিংকছ শীতল পানীয়ৰ বটল শীতল পানীয়ৰ বটলত যিখিনি তৰল পদাৰ্থ আছে তাত আমি কাৰ্বন ডাই অক্সাইড গেছটোক যথেষ্ট হেঁচা বা চাপ দি দ্ৰবীভূত কৰি ৰখা হয় কাৰণ সি চাপ পালে তৰল অৱস্থালৈ ৰূপান্তৰ হয় গেছ গতি যেতিয়াই সাঁফৰখন খুলি দিয়া হয় লগে লগে চাপটো কমি যায় আৰু তেতিয়া সি আকৌ গেছলৈ ৰূপান্তৰ হৈ বুৰবুৰণি কাঢ়ি বাহিৰলৈ ওলাই যায় গতিকে যিকোনো তৰল পদাৰ্থতে যিকোনো তৰল পদাৰ্থ চৰি যিকোনো গেছীয় পদাৰ্থৰ ওপৰত উচ্চ চাপ প্ৰয়োগ কৰিলে চবৰে চাপৰ মাত্ৰাটো বেলেগ বেলেগ কোন কেতিয়া তৰলে ৰূপান্তৰ হব উচ্চ চাপ প্ৰয়োগ কৰিলে সেইটো তোমালোকৰ দৰকাৰ নাই উচ্চ চাপ প্ৰয়োগ কৰিলে সিহঁত তৰল অৱস্থালৈ ৰূপান্তৰ হয় গতিকে বায়ু তৰল বায়ুকো তৰল কৰিব পাৰি তাৰমানে সঁজুলি এটাৰ চেম্বাৰ ভিতৰত বায়ু খিনি ভৰাই তাক হেঁচা বা চাপ প্ৰয়োগ কৰি তাক তৰল অৱস্থালৈ নি পেলাই তাৰ বিভিন্ন উপাদানক পাতল প্ৰক্ৰিয়াৰ দ্বাৰা পৃথক কৰা হয় মানে তৰল হল তাৰপিছত গৰম কৰি পেলাই বিভিন্ন উতলাংকৰ ভিত্তিত তাহাঁতক পৃথক কৰি কৰি উলিয়াই দিয়া হয় এতিয়া বায়ু এবিধ মিশ্ৰ গেশীয় পদাৰ্থ বায়ু এবিধ মিশ্ৰ গেশীয় পদাৰ্থ বায়ু এবিধ মিশ্ৰ গেছীয় পদাৰ্থ ইয়াৰ উপাদান বিলাকৰ নাম লিখিব দিলে নাম কেইটা লিখিলা তাৰপিছত ইয়াৰ কি হয় যে ইয়াৰ উপাদান বিলাক পৃথক কৰা পদ্ধতিটোত কি কৰা হয় যে প্ৰথমতে বায়ুক তৰল অৱস্থালৈ নিয়া হয় উচ্চ চাপ প্ৰয়োগ কৰি কাৰণ সেইটো গেছৰ এটা ধৰ্ম যে উচ্চ চাপ প্ৰয়োগ কৰিলে গেছীয় পদাৰ্থ তৰল অৱস্থালৈ ৰূপান্তৰ হয় আমি যে আমাৰ ঘৰত এল পি জি গেছ ব্যৱহাৰ কৰো গেছ বাৰ্ণাৰ উম তাৰ চিলিণ্ডাৰটোৰ ভিতৰত গেছ খিনি গেছ হিচাপে নাই পনীয়া অৱস্থাত আছে চিলিণ্ডাৰ যিখিনি গেছ সোমাই আনিছে সেইকাৰণে লিকুইড এল পি জি লিকুইড লিকুইডিফাইড পেট্ৰলিয়াম গেছ এল পি জি হল গতিকে লিকুইড অৱস্থাত আছে তৰল অৱস্থাত আছে

সেইটো কাৰণে যিকোনো চা গেছিয় পদাৰ্থৰ ওপৰত যদি চাপ প্ৰয়োগ কৰা হয় তেন্তে সি তৰল অৱস্থা প্ৰাপ্ত হয় মই সেইটোৱে কৈছো বায়ুকো তেনেকৈ কি কৰা হয় যে উচ্চ চাপ প্ৰয়োগ কৰি তাক প্ৰথমতে তৰল অৱস্থালৈ ৰূপান্তৰ কৰে তাৰপিছত পাতন সঁজুলিৰ সহায়ত কিন্তু বায়ুক এইটো পাতনত আমি যিটো ব্যৱহাৰ ছবিত দেখিবা সেইটো সহায়ত নহয় তোমালোকৰ কিতাপত এটা ছবি আছে কিন্তু দৰকাৰ নাই ছবিটো আঁকিবলৈ কিন্তু সেই ছবিৰ সহায়ত তাক পৃথক কৰা হয় গেছটো প্ৰথমতে তৰল কৰি বায়ু এফালে বায়ু ভৰাই দিয়ে চেম্বাৰ এটাৰ ভিতৰত হেঁচা দিয়ে এনেকুৱা এডাল হেঁচা দিয়ে দিয়াৰ লগে লগে সি তলৰ অৱস্থা ৰূপান্ত হয় তাৰপিছত যায় গৈ সেই পাতন প্ৰক্ৰিয়াৰ দ্বাৰা সি উতলৰ বিভিন্ন উতলাংকৰ ভিত্তিত সি পৃথক হৈ পৰে উপাদান গতিকে গতিকে বায়ু এইবিধ মিশ্ৰ দেশীয় পদাৰ্থ এই লেচনটো প্ৰায় ওপৰে ওপৰে শেষ হৈছে ওপৰে পৰা নাই বাকীকেইটা মই ঠিকেই পোৱাছো এই পাতন আংশিক পাতনটো উম এইটো হৈছে আৰু বাকী আছে ৰাসায়নিক পৰিৱৰ্তন আৰু ভৌতিক পৰিৱৰ্তন ৰাসায়নিক পৰিৱৰ্তন কাক বোলে ভৌতিক পৰিৱৰ্তন কাক বোলে ইহঁতটো তাৰ মাজত পাৰ্থক্য আৰু লক্ষণ কেতিয়া তুমি গম পাবা যে ৰাসায়নিক পৰিৱৰ্তন ঘটিছে আৰু উদাহৰণ এই বস্তুটো আছে বেছি ডাঙৰ নহয় আজি এতিয়া সময় নে নহ'লে মই শেষেই কৰি দিলোহেঁতেন লেচনটো গতিকে আজিলৈ মই তোমালোকক ইমানতে এৰিছো মই কাইলৈ নোৱাৰিম ক্লাছ কৰিব কাৰণ কাইলৈ মই কিন্তু মই পৰহিলৈ কৰিম শুনিছা ন